Namaskar, Simen Sapori Buari Gitimoni Vlogs or another video lo hokoluke swagatam janaisu. Ami etia jabole ulaisu nahor kotia sasoni loi. Tate aji mur manujonor bhoniek mane mur nonon tai aji jonmodin. Jonmodin buli nohoy jabole ulwatu. Bahut din hol juao nai ekarne hokole jabole ulaisu. Ghoror ma bhaiti bhaitir buari mane mampi aru moyukh mur beta yubraj aru mur husband hokolue jao golil leke ghuri ahim tate ki ki paru dekhao birthday ki ki korim video tu sai thakibo sun hekor loke aru keneko lage comment kori janabo phale ma mampi ahi ase sasoni oye tu sasoni ফলে গাড়ি রেডি এতিয়া গইল কেক লব আছে আৰু গিফট লব আছে গাড়ি উঠিল এতিয়া আমি নামিছো কেক লবলৈ বার্থডে কেক লবলৈ ফোন কোন বার্থডে কেক টু দিয়া কেনে কৈছ সাব লাগিব ন ফলে কেক সেক লুয়া হৈ গল মাম্পি ললে কেক আৰু এতিয়া আমি গইল গিফট সিব লৈ মেলি দিয়া উলাইছো যাবলৈ এতিয়া হৈ গল সময় 11টা দেড় ঘন্টা মান লাগিব তার লকে এতিয়া গইল কি কি পারো দেখাই যাম নয় কৌশিক থ্যাঙ্ক ইউ इधर देखो तो इधर देखो तो कहां जाएगा कहां जाएगा अभी नसनी नसनी ओ बुढ़ी दिहिंगरे मौजा ससनी एबेले सा वेरा कोई दे मोर चैनल टू कारणे लाइक कमेंट सब्सक्राइब ओ वेरी गुड এতিয়া আমি আহি পাই গলোহি বগিবিল দলং কি হল এটু বিসিপিএল original podum nehini hini to meteka e duror khini podum sasoni huma maro eti ami e ami gutha bilot e apnalok dekhaise ekdom chuniya chuniya pothar kheti আহি পাই গলোহি বন্টির ঘর এই ফালে আহি পাই গলোহি ফালে আমার জুয়াই পুরা মাছ কাটিছে কইলে সাই দিয়া আর এই ফালে হই গল জানে পুরা হাঁ কাটিছে হব দেখা হাঁ কটনে হাঁ গুছাই আছে হেল্প করিম আমিও সব ড্রয়িং রুমত ফালে গেল আমার পুরা নির্ভানা ভন্টির ছোৱালী আমি এখানে বেয়া লাগিছে ভাল লাগিছে ভালে লাগিছে আজি মার বার্থডে তাইছো কি কি খাবা আমাকে দে হাঁ মাইছে আর মাছ হাঁ আর মাছ কে কাটিব লাগিব এটা বিভান এবিলা হাঁ পাটাপট এটা আমার বিভান ভন্টির লড়াটো কিরাটা কই দিয়া কি কি কব লাগে কই দিয়াছো কেলে নকুয়া এনে নকুয়া মাছ কোনে ধরলে তুমি ধরলে নে পাপা ধরলে পাপা তুমি নাসা লাগে মাছ ধরা ভালো এটা মার কেক কাটিব লাগিব গম পাইছ নাই মা কেক কাটিব লাগিব আমি কেক আনিছো তো গম পাইছা কুকু মাটি আহিছে নাই মাটি আজকালি বমি সবি নকৰো না জলি কাটা জলি কাটা খালি মাছ তো অকন মানি হলে নহব ইয়াত কো হৰু হৰু কিটা পাইছিল হয়নে ইয়া লাগে
cake ready hoy gol pura eta katibo ar of koi duni ah cake katibo loi e phale pura cake katibo loi ready amar jan are e phale gol bhoni jua rupantor dui ti ai phale ja cake katibo loi beje cake katibo loi ready aha go bol ge ha jabo Happy birthday to you. Happy birthday, dear John. Happy birthday to you. It's the move of a formula gift. Thank you. ইয়াতে ৰাখি থকা হৈছে মাছ বইল মাছ কচু ঔটেঙা আৰু পালেং এইখিনি অলপ আমি ইয়াত ঢাকি থৈ দিওঁ তাৰপিছত কোমোৰা আৰু কোমোৰা দেখা লগে লগে গম পায় এপৰা হাঁহত দিয়া হ'ব ইয়াক এইবাৰ মাপিয়ে বনাই আছে কোমোৰা হাঁহ কোমোৰা হাঁহ একেলগত আৰু হাঁহে কোমোৰাই লগতে মিঠা ৰহি লাহেকৈ ওলাব আৰু ভণ্টিহঁতৰ বাগানখন চাওঁ বুলি ওলাইছোঁ দেখাই নাই সিহঁতৰ বাগানখন কিমান দূৰ কেনেকুৱা এনেই বাগান দেখিছোঁ কিন্তু সিহঁতৰখন দেখা নাই সেইকাৰণে এতিয়া চাবলৈ যাব ওলাইছোঁ ন বিভান তোমালোকৰ বাগান চাবলৈ যাম এতিয়া ন আই মুখা সম্পত্তিলৈ আমি এতিয়া চাহ বাগান চাবলৈ গৈ আছোঁ চাচনিখন খুব ধুনীয়া চাহ খেতিৰ লগতে ধান খেতিও খুব ধুনীয়া হয় যিমানখিনি মই দেখিলোঁ খুব ভাল লাগিছে দেখি আৰু চাচনি বুলি গানটি খুব মনলৈ আহে অকণমান গাই দিছোঁ মাতটো ইমান ভাল নহয় তথাপিও গানটো ভাল লাগে সেইকাৰণে অকণমান গাই দিছোঁ বুঢ়ী দিহিঙৰ পাৰৰে মৌজা চাচনি আৰু আছে মেহবিল খনি অতি শুৱনি খুব ভাল লাগে এই গীতটো আৰু চাচনি বুলি ক'লে এই গীতটোলৈ খুব মনত পৰে চাহ বাগানৰ মাজে মাজে একদম ধুনীয়াকৈ তামোলখিনি দি আছে চাওক কেনেকুৱা ধুনীয়া লাগিছে দৃশ্যটো চাই আৰু ইয়াতে মই এতিয়া অলপ ফটো মাৰি ল'ম ৰীল বনাই ল'ম তাৰপিছত আপোনালোক ফালে মই বাগান চাই মেলি আহিলোঁ এতিয়া গৈ ঘৰত ভাত পানী খাই ঘৰলৈ সোনকালে যাবগৈ লাগিব আন্ধাৰ হ'বই ঠাণ্ডা দিন খুব সোনকালে আন্ধাৰ হয় সোনকালে যাবগৈ লাগিব কাইলৈ আকৌ বেটাহঁতৰ স্কুল আছে থাকিব নোৱাৰি সেইকাৰণে যামগৈ এতিয়া খাই বৈ লওঁ দেখাওঁ তাতে জোঁৱাই নাম সিং পাতত দিব আৰু কচুৰ লগত পুৰা পিটিৰ খামে এইটো হৈ গ'ল পুৰা কচু আৰু এইফালে হৈ গ'ল নাম সিং পুৰা এইফালে জোঁৱাই আৰু ভণ্টিয়ে এতিয়া আপোনালোকক দেখাইছোঁ ঘৰখনৰ মুৰব্বী মানে আমাৰ ভণ্টিৰ শহুৱেকক এইফালে দেউতা কি খাই আছে এইফালে কাঁহৰ বাতিত কি খাইছে গম পাইছে ৰাইজে কেনেকুৱা লাগিলে আজি আমি চব আহি গ'লো আপোনাৰ বোৱাৰীৰ আজি বাৰ্থডে কেনেকুৱা লাগিছে মাংস লগত সাজ খাম চবেই এফালে খাই আছে এফালে মায়ে খাই আছে এফালে জোঁৱাই খাই আছে এফালে ভাইটিয়ে খাই আছে এফালে এইফালে মাম্পি আৰু জান পুৰা চবে সাজ এফালে খানা পিনা আৰম্ভ হৈ গ'ল শুনমইনা টেষ্টি নে এইফালে আমাৰ দৌমতী এইফালে হাজবেণ্ড এইফালে আমাৰ নিৰ্ভানা বিভান খাইছা ইউব্ৰাজ কি লাগে মাছ লাগে নে মাংস নালাগে
মই সিনাকি কৰি দিয়াছো আমাৰ জানৰ জাজলি দুজনী আৰু এহাগল মোৰ দমতি অথনিৰবা কষ্ট কৰি আছে আমাৰ গানে খোৱাব মনস কেনেকৈ লাগিছে আমি আহিলো আজি কৈ ভাল লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে নে জানো জাজনী বাজেট বাদে আৰু ভাল লাগিছে আৰু দেই ধন্যবাদ ছাগলী ক'ৰ পানী লাগে শুনবে না ৱা ছাগলীটো আনিবলৈ জানিছা আকৌ ন ছাগলীটো ঘূৰ ঘূৰ বুলি কৈছা নি আকৌ কি বুলি কৈছা অ যা যা ভাত পানী খাই বৈ পুৰা আজৰি হৈ গ'লোঁ এতিয়া ঘৰলৈ যাবলৈ ৰেডি ঘৰলৈ যোৱাৰ আগতে গোটেইখিনিয়ে মিলি ফটো দুকপিমান মাৰিব লাগিব কাৰণ স্মৃতি হিচাপে ৰাখিব লাগিব তাৰপিছতে ঘৰলৈ যামগৈ খুব ভাল লাগিলে আহি এতিয়া এৰি যাব লাগিব বেয়াও লাগিছে বহুত দিনৰ মূৰত আহিছিলোঁ থাকিবও নোৱাৰোঁ স্কুল খোলা কাইলৈৰ পৰা খুব ভাল লাগিলে আহি আকৌ কেতিয়ালৈ আহিব পাৰোঁ তাৰপিছতে আপোনালোকৰ মাজলৈ এডিট কৰি ভিডিঅ'টো আগবঢ়াই দিম সকলোৱে আঁকোৱালি ল'ব পাৰিছোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰতে থকা বেল আইকনটো ক্লিক কৰি দিব আজিলৈ বাই বাই।